ซาสกาสกอนิเอ้ยมุรีดกาดกอนิเอ้ยขอร์ปอร์ขอร์ปอร์คุณจอนิเอ้ยบาเปเรอาฮีปาเลฮีเอ้ยเอ๋ฮบอดเอ้มันปูน่ากันแกผลิบันเลยละกันเด้อเอ๋ปูน่ากันฮุลเล่กี่ฮบอนอ๋บัลลังก์เนี่ยบิลกันบัลลังก์เก็บบุหุดุเนียร์เนี่ยกันเนาะมักกาเบลเล่ปุ่ยเลยมันนะซาฮิบมันเนี่ยแกซาฮิบเGood morning, good morning. Bohuri namor lok palu de tumalukok. Hoi sir, apuni thik kothay kase bohuri namor dekhisu diok. Pise sir, ek din apunar bhalne. Bhale bhale tumalukor. Hoi sir, ekdom bhal sir, ekdom bhal. Pise kuasun tumaluke ek din kihot byosto hoi asa. Mane sir, byosto boli kothe teneke nai sir. Etiam ki kor mane rasniti bota lagise to mane. Hokole mane eta election ahi ase to takle byosto mane take ami bhabi thako aru itu itu mane. Mane kiba kibi aru election kothake bhabibo lagibo no election homot mane. Na aru teneke mane dimbur par hoi ase. Hoi neki bo dhuniya kam koisa re. তেনে হলে স্যার আরম্ভ কই দিও কারো ক্লাসটো অ ঠিক আছে মই তোমালোকক মানে স্কুল বন্ধ হোৱাৰ আগত মানে তা হোমওয়ার্ক দিছিলু মানে তোমালোকক মানে নিজে হাজি তিনিটা মানে কবিতা এটাটা তিনটা এটাটা কবিতা হাজি আনিবলৈ দিছিলু মানে লিখি আনিবলৈ দিছিলু তোমালোকে লিখি আনিছানে হ স্যার আপুনি ঠিক কথা কৈছে মানে একেবাৰে আমি মুখস্থ কৰি আনিছো মানে হ স্যার ময়ো একেবাৰে মানে মুখস্থ মানে একদম হৰহৰিয়াকে মানে একদম স্পীডত মাৰি দিব পাৰিম হ স্যার একেবাৰে মানে আপুনি বিশ্বাসই নকৰিব ময়ো মানে মুখস্থ কৰি আনিছো মানে মানে একদম নিজে হজাই মেলি মানে মস্তিকে এটা লিখি আনিছো আৰু স্যার বাহ আজি দেখোন পুরা টিপটপ হৈ আহিছা হব দিয়া হব দিয়া টিম্পু তুমি মাতা তুমি তুমি মাতা ফাস আজি কবিতা অ ঠিক আছে স্যার মই একদম মানে কোন কোন বুলি ভাবি আছো তেনে শুনি যাওক স্যার কবিতাৰ শিৰোনাম সাই বন্ধু কবি টিম্পু যধু মধু হধু পন্ধু আছিল সাই বন্ধু যধুয়ে কান্দিলে মধুয়ে হাঁহে হধুয়ে খালে পন্ধুয়ে নাচে সেইবোৰ কি যে দিন আছিল ভাত খোৱাৰ পাছত হাগিবলৈ বুলি সাই বন্ধুয়ে আকৌ একেটা লেটিনলৈ গৈছিল এদিন যধুয়ে হাজিয়া কৰিলে মধুক পইচাখিনি দিলে মধুয়ে আকৌ মাংস আনি হধু সিজাবলৈ দিলে হধুৱে সিজালে পণ্ডু আৰু মধুৱে খাই থৈ দিলে যধু আৰু হধুৱে খাবলৈ নাপায় দুই বন্ধুক গৰু পিতন দিলে হে বৰ বেলেগ ধৰণৰ কবিতা লিখিছ তই মজা লাগিছে কিন্তু মজা লাগিছে মজা লাগিছে থেংক ইউ ছাৰ থেংক ইউ যধু মধু হধু পণ্ডু বাহ বৰ ধুনীয়া নাম দিছে তলা দেই মজা লাগিছে কিন্তু মজা লাগিছে কবিতাটো কিন্তু অলপ মিলাটো মিলিছে বাৰু কিন্তু ঠিকে লাগিছে তই ঠিকে লাগিছা ছাৰ মানে বেছি দীঘল নকৰিলো আৰু দীঘল কৈ থাকিলে মানে মুখস্থ নহয় নহয় মানে সেইকাৰণে দীঘল নকৰি মানে চুটিকে মাৰি দিলো আৰু ইমানতে ঠিকে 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 এইবাৰ উৰেকান্ত তুমি মাতাচোন তুমি মাতা তোমাৰ কবিতাটো শুনি চাওঁ অ ছাৰ আপুনি ঠিকে কৈছে মোৰ কবিতাটো অলপ বেলেগ ধৰণৰ ছাৰ মোৰ কবিতাটো মানে একদম মানে খাটা আৰু মানে বৰ্তমান সময়ত মানে যিবিলাক চলি আছে মানে তাৰ ওপৰত মানে এটা কবিতা লিখিছো মানে কি হয় নহয় মানে মই ভালদৰে মাতি যাম আপুনি শুনি যাব তাৰপিছত ক'ব আৰু কি হয় অ ঠিক আছে মই শুনি যাম তুমি মাতি যোৱা তুমি মাতি যোৱা ঠিক আছে ছাৰ কবিতাৰ শিৰোনাম বাইক আৰু ডিএছএলআৰ কবি উৰেকান্ত বা তুমি আকো বাইক আৰু ডিএছএলআৰ বিষয়ে কি কবিতা লিখিছা দে দে মাতা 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 ছাৰ শুনি যাওক শুনি যাওক শুনি যাওক 1 2 3 4 5 6 7 বৰ্তমান সময়ত বাইকৰ নাম ওলাইছে যাত যাত আজিকালি বাইক নহলে ছোৱালীয়ে পাত্তা নিদিয়ে ডিএছএলআৰ থাকিলে আকৌ ফটো মাৰিবলৈ ওচৰ চাপি আহে ডিএছএলআৰ বাইকৰ মহিমা কি নো বুজিবা চুম্বকৰ আকৰ্ষণ আছে আমাৰ দৰে আকৌ বাইক ডিএছএলআৰ নোহোৱা ডেকাবোৰ ঘূৰি ফুৰিবলৈ কিবা লাজ লাজ যেন লাগে কাকনো কম কোনেনো বুজিব আমাৰ দুখৰ কথা বাইক নোহোৱা বেজাৰে জানা বুৱাই তুলিছে দুই অশ্ৰুৰ পতা ইমানতে ছাৰ সমাপ্ত হৈছে ধন্যবাদ তুমি দেখোন বৰ বেলেগ ধৰণৰ কবিতা মাতি দিলাহে তোমাৰ কবিতাটো আৰু দেখোন বেলেগ তাকে ছাৰ কি কৰিম খন্তেকৰ কাৰণে যদি কবি হৈ যাওঁ কবি কবি যদি মনোভাৱ আহি যায় নহয় ছাৰ মনলৈ অনুভূতি আহি যায় নহয় ছাৰ কি ক'ম আৰু এইবিলাক বেজাৰে খুন্দিয়াই খুন্দিয়াই থাকে মানে বুকুখন ছাৰ কি ক'ম এইবিলাক বহুত ছাৰ অপ্ৰাপ্তিকৰ মানে বেদনা মানে দুখ যান্তনা ছাৰ অনুভূতি এইবিলাকে আৰু বহুত খুন্দা মাৰি ধৰে ছাৰ কি ক'ম আৰু আৰু হ'ব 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 তোমাৰ কথাবিলাক পুৰা কবি যেন লাগি গৈছে তুমি যেন এজন মানে মহান কবি ছাৰ মই ইচ্ছা কৰিলে ভৱিষ্যতে কবি হৈ যাব পাৰোঁ মাথো প্ৰয়োজন হয় অলপ অনুভূতি অলপ অনুভৱ আৰু অলপ গভীৰ চিন্তা ভাৱনা ইমান হলে যথেষ্ট ছাৰ মই ছাৰ কবি হৈ যাব পাৰিম হ'ব দিয়া হ'ব দিয়া হ'ব দিয়া ভৱিষ্যতে তোমাৰ পৰা ভাল ভাল কবিতা আশা কৰিলোঁ দে অ'কে ছাৰ ঠিক আছে বাৰু এবাৰ ছানি তোমাৰ পাল তুমি যিটো কবিতা মানে মুখস্থ কৰি আনিছা সেইটো মানে মাতি দিয়া আৰু হ'ব দিয়ক ছাৰ হ'ব দিয়ক ছাৰ মানে মোৰ কবিতাটো অলপ বেলেগ ধৰণৰ মানে এতিয়াতো বৰ্তমান সময়ত বন্ধন গোটৰ লোনে গোটেই মানে গাঁওবিলাকতে মানে পপুলাৰিটিটো পাইছেতো মানে গভীৰ হৈ গৈছে পপুলাৰ সেইকাৰণে মানে মই তাৰ ওপৰত এটা কবিতা লিখিলোঁ দিয়ক অ' হ'ব দিয়া তোমাৰ ইচ্ছা মাতা মাতা অ' ছাৰ হ'ব দিয়ক হ'ব দিয়ক কবিতাৰ শিৰোনাম বন্ধন গোটৰ লোন কবি ছানি বৰকাকতি শুৱনি আমাৰ গাঁওখনি অতি বন্ধন লোনেৰে ভৰা লোন ল'বলৈ মানুহৰ গাত তত যে নাইকিয়া ফেচবুক হোৱাটছআপ মোবাইলৰ ব্যৱহাৰ বেছি পপুলাৰ হ'ল বন্ধন লোনে ইনকামৰ ৰাস্তা অধিক বঢ়াই গ'ল মাহে সপ্তাহে পইচা দিবলৈ পতি পত্নীৰ সদায় টেনচন হয় ইফালে আকৌ মেনেজাৰ ছাৰৰ গাঁৱলৈ বুলি ঘনাই যাত্ৰা আৰম্ভ হয় লোন ঘূৰাবলৈ কাৰোবাৰ কাৰোবাৰ ঘৰৰ সম্পত্তি বেচিব লগা হ'ল কোনোবা বোৱাৰীয়ে আকৌ নিজৰ স্বামীক এৰি বন্ধন মেনেজাৰলৈ পলাই গ'ল এনেকৈ এতিয়া বন্ধন গোটেই বহু সংসাৰ ভাঙি যায় পুৰণি স্বামীয়ে পত্নীৰ বেজাৰত সদায় শুকান ভাত খায়
চাই মান খিনিয়ে তুমি দেখুন বৰ খাতাৰা কবিতাটা লিখি আনিছা দেই বন্ধন গুটৰ লোন বন্ধন মেনেজাৰে পলাই গুচি গল বুৱাৰী আকৌ এটা কথা কোৱাচোন পত্নীৰ বেজাৰত স্বামীয়ে কিয় শুকান ভাত খাবহে বন্ধন গোটৰ লোন মই দিলো বাইক আৰু ডিএছএলআৰ আৰু টিম্পুৱে দিলে চাৰি বন্ধু ভাল লাগিল কিন্তু কবিতা কিতা শুনি দেই বন্ধুসকল আপোনালোকে কওকচোন আপোনালোকৰ কবিতা কিতা শুনি কেনেকুৱা লাগিলে নিশ্চয় ক'ব দেই কমেণ্টত আজিলৈ এৰিছোঁ বাই বাই আকৌ লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই টাটা বাই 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 টাটা টাটা।